নমস্কাৰ পুনৰ মোৰ অন্য এটি ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি ওলাইছোঁ মানে আমি কালী মন্দিৰ সেৱা কৰিবলৈ যাম বুলি মন্দিৰলৈ ওলাইছোঁ ফালে আছে লগত বুৱাৰী হাই কৈ দিয়া ভালকৈ এইফালে আমাৰ পাহি ইফালে বুৱাৰী ভণ্টি ইফালে লগত আছে আদি অঞ্চু বিশ্ব ইফালে গাড়ীটো ওলাব লৈছে আৰু আহা আহা সবে এতিয়া উঠো আৰু দেৰি হৈছে এইকেইটা পুৰা চেলফি মাৰাত ব্যস্ত আৰু দে পুৰা ফটো শ্বুট কৰি আছা না মোবাইলৰ লগত ভাল লাগিছে দেই বৰ ধুনীয়া লাগিছে আমাৰ আমাৰ বোৱাৰীজনীক যে আজি খুব ধুনীয়া লাগিছে মেখেলা চাদৰ যোৰত বোৱাৰীক ইমান ধুনীয়া লাগিছে কিউট লাগিছে ওচৰৰ পৰা আপোনালোকক এবাৰ দেখাই দিওঁ ভাল লাগিছে আমাৰ অঞ্চুক চাওঁ চাওঁ অঞ্চুক হিৰ' হিৰ' লাগিছে অঞ্চুক হিৰ' হিৰ' এইফালে আমাৰ আদিয়ে খুব কান্দিছে অঞ্চু হাই দিছে আদিয়ে কান্দিছে অঁ হাই বেচেৰা হাই আৰু এবাৰ দিয়া হাই বহুত দিন হৈ গ'ল হাই দিয়া নাই আমাৰ অঞ্চুৱে সেইকাৰণে অঞ্চুৱে বাৰে বাৰে হাই হাই দি আছে হাই দি আছে বহুত দিনৰ মূৰত মানে এনেকা মাজে সময়েহে আমি ঘূৰিবলৈ সুবিধা পাওঁ আৰু আমাৰ ফেমিলিৰ লগত ল'ৰা ছোৱালী বোৱাৰী নাতিপুতিৰ লগত তাকো এতিয়া বিশ্ব মই পাহি আদি অঞ্চু বোৱাৰী আৰু বোৱাৰীৰ ভণ্টি আমি কেইজনীহে ওলাইছোঁ দেউতাকে আৰু ডাঙৰ ল'ৰাটো যাবলৈ সময়ে নাই মানে সিহঁতে ওলাব নোৱাৰা হৈছে মই যোৱাৰ কাৰণে দেউতাকে দোকানত বহি দিছে আকৌ ডাঙৰ ল'ৰাটো অকলে হোটেলটো চলাব লাগে যে ৰশ্মিক মাংস বনাব লাগে অকলশৰীয়া হৈগে তাৰ লগত লাগি দিয়া কোনো নাই সি মানে এৰিবই নোৱাৰে কলৈকো মানে যাহা তাহ যাবলৈ সময়ে নেপায় আৰু সেয়া আৰু বৰ অসুবিধা আৰু সেইটো কাৰণে কেতিয়াবা আমি মানে বেলেগ বেলেগকৈ যাবলগীয়া হয় আৰু একেলগে যাব নোৱাৰোঁ চবে ধুনীয়াকে ওলাইছিলোঁ আৰু আকৌ মানে গৰম পানী পাহৰি আহিলে বোলে লৈ আহে আহেগে জলদি লৈ আহিবি দেই প্লাষ্টিক মোৰ এনেকৈ আকৌ অসুবিধা আকৌ বহিবলৈ সেইটোৰ কাৰণে বিশ্ব বহুত দিনৰ মূৰত দেই মন্দিৰ সেৱা কৰিব লৈ গৈছো এইটো এক নম্বৰ ষ্টাডি আমাৰ ঘৰৰ আৰু এইটো দুই নম্বৰ চাওক এটা অঞ্চু এইটো দেখিছেনে এইটো আইতাকৰ লগত ইয়াতে বহিব বোলে আগফালে পাছফালে নাযায় বোলে এইটো দুষ্ট একদম এই আগত আমাৰ আদি একদম আগত বহি এনেকা কৰি গৈ আছে ন আদি হিৰ' হৈ এইফালে এবাৰ চোৱাচোন আদি হাই কোৱাচোন আদি নকয় ৰাস্তাবোৰ ইমান ভাল লাগিছে সৰিয়হ ফুল নহয় নেকি কি ফুল কয় জানো এইটো ৰিফাইন ফুল কি ধুনীয়া ধানবোৰো পকিছে আৰু কি ধুনীয়া সোণালী সোণালী কালাৰ পুৰা তহঁতৰ টোপনি চোপনি ধৰিছে নেকি চুপ চাপ গৈ আছে মানে কাৰো মাতবোল নাই সেইটোৰ কাৰণে মই বোলো মন চন বেয়া লাগি গৈছে নেকি বোলো এইকেইটা খহুৱাইছো অলপ জমনি কৰি গৈ আছো আৰু ইফালে বিশ্বই পুৰা চলাই গৈ আছে একদম মনে মনে গৈ আছে অলপ হাঁহি ধেমালি কৰি বলা আকৌ ন অঞ্চু আদি আৰু মই একদম হাঁহি হাঁহি গৈ আছো মানে আদিয়ে মোক আজি হাতে লগাব নিদিয়ে এনেকে বহি আছে আৰু ইমানে দুষ্ট হৈ গৈছে ইমানে হিৰ' হৈ গৈছে একদম প্ৰথমতে 11 কিলোমিটাৰ কালী মন্দিৰটো সেৱা কৰি ল'ম তাৰপিছত ঘূৰি আহি বিজয়পুৰৰ কালী মন্দিৰটো সেৱা কৰিম আৰু মই মানে এনেকৈ প্ৰত্যেক বছৰে মানে দুটা মন্দিৰটো সেৱা কৰোঁৱেই আৰু মানে ভাল লাগে মোৰ কিবা এটা ভাল লাগে আৰু সেৱা কৰিব পালে মনটো বহুত ভাল লাগে যোৱা বছৰ সেৱা কৰিব নোৱাৰিলোঁ যিহেতু আমাৰ আই ঢুকালে সেইটোৰ কাৰণে মনবোৰো বেয়া লাগি আছিলোঁ এবছৰো হোৱা নাই বুলি ভাবি সেৱা কৰা নাছিলোঁ আৰু এইবাৰ পুৰা ধুনীয়াকৈ সেৱা কৰিম বুলি একদম ভগৱানৰ ওচৰত ধুনীয়াকৈ আশীৰ্বাদ খুজিম বুলি ভালে কুশলে থাকিবলৈ আমাৰ ইউটিউব ফেমিলিকেইটাও সকলোৱে ভালে কুশলে থাকিবলৈ আৰু আমাৰ নিজৰ ফেমিলিকেইটাও সকলোৱে ভালে কুশলে থাকিবলৈ ভগৱানৰ ওচৰত আজি ধুনীয়াকৈ সেৱা কৰিম বুলি ভাবিছোঁ আৰু লগতে আপোনালোকেও
আশীর্বাদ দিব আমাৰ আদি অঞ্চু যেন বেমার হাজারবোৰ দূৰ হয় ভালে কুকলে থাকে ভালে কুকলে ডাঙৰ হয় পঢ়ি শুনি ভাল এটা দেশৰ নাগৰিক হওক ন আদি অঞ্চু সেই বুলি ভাবিছো আপোনালোকে সকলোৱে আমাৰ আদি অঞ্চুলৈ আশীর্বাদ কৰিব কৈছে আমাৰ আদিয়ে কৈছে আৰু আমাৰ অঞ্চুৰ অলপমান গা ভাল নাই চৰ্দি জ্বৰ হৈ আছে অলপ মনটো হেমেকা হেমেকা হৈ গৈ আছে আৰু এতিয়া ধুনীয়াকৈ মন্দিৰলৈ আহি পাইছোঁ আৰু সঁচাকৈ আহি আহি মন্দিৰৰ দুৱাৰ মুখ পালোহি আৰু গাত কৃষ্ণ প্ৰভু ঈশ্বৰ আই কালিমা সঁচাকৈ আহি পালোঁ আৰু আহা চবে আহা আহা এইখিনিতে চপ্পলটো খুলি ৰাখা অ বাইদেউ আইদেউ হাই ভিডিঅ' মধু এইখিনিতে চপ্পল খুলি লোৱা ইয়ামা ইয়াতে খুলিলে ভাল আদি অঞ্চল চপ্পলযোৰো খুলি দিয়া ইয়াতে এয়া কিমান সকলো ৰাইজে সেৱা কৰিবলৈ কিমান হাজাৰ হাজাৰ মানুহ আহিছে ইফালে কিমান চাৰিওফালে মানুহে মানুহ আপোনালোকক জুম কৰি দেখাই দিছো দেই দূৰৰ পৰাই কিমান মানুহ সেৱা কৰিবলৈ আহিছে এতিয়া আমি প্ৰথমতে সেৱা কৰি লওঁ ইয়াতে সেৱা কৰোঁ আৰু ধুনীয়াকে সজাই লওঁ বোৱাৰী শৰাইখন ধুনীয়াকে বোৱাৰী ওলা ধুনীয়াকে সজাই লওঁ ধুনীয়াকে এতিয়া সেৱা সেৱা কৰি ললোঁ আৰু তাৰপিছত ওলাই আহিছোগে আৰু এতিয়া মানে নামনি বিজয়পুৰ মন্দিৰত সেৱা কৰিমগে আৰু এটি 11 কিলোমিটাৰ মন্দিৰটো সেৱা কৰিলোঁ আৰু এতিয়া আহি আহি পালোহি এই নামনি বিজয়পুৰ কালী মন্দিৰটোতে এতিয়া আহি আছো সোমাইছো আৰু মোনা চোনা লৈ লোৱা প্ৰসাদীকেইটা থাকি যাব লৈ লোৱা বোৱাৰীয়ে এইফালে প্ৰসাদখিনি গাড়ীৰ পৰা নমাইছে এতিয়া আমি ওলাইছোঁ আৰু ব'লা পটাপট সেৱা কৰি গুচি যাব লাগে আকৌ বিশ্বৰ কাম আছে বোলে মোলোকে আদি অঞ্চু এৰি দে অলপ খেলক আমাৰ আদি অঞ্চুৰ ফূৰ্তি একদম খেলিব পোৱাৰ কাৰণে আহি আহি পালোহি ধুনীয়াকে মন্দিৰত 11 কিলোমিটাৰ মন্দিৰটো সেৱা কৰি আহিলোঁ এতিয়া এইটো বিজয়পুৰটো ধুনীয়াকে বোৱাৰী এইফালে শৰাইখন ওলাইছে এইফালে ভকতকেইটাও ধুনীয়াকে বহি আছে ইফালে এতিয়া সেৱা সেৱা ল'লোঁ মন্দিৰতে প্ৰসাদ পালোঁ ভগৱানৰ প্ৰসাদ পাইছোঁ খাই লওঁ আৰু ইয়াতে আৰু খাইবলৈ যাবলৈ গ'লে আৰু খাই লওঁ আৰু আদি অঞ্চু খাবা খোৱা আদি আদি গৰম আছে গৰম আদি খাইছা মিঠা নে আদি আদি সঁচাকে আদি মিঠা খীৰ খাইছে হাই কৈ দে হাই কৈ দিয়া হাই উম্মা দি দিয়া উম্মা এইফালে আজি কাক লগ পালো চাওকচোন মিচিং ইউটিউবাৰ একদম ফেমাছ অনন্ত অনন্ত জুবুৰী তাই ইমান কিউট ইমান মৰম লাগে এজনীটো পলালে কলৈ পলালে আৰু ময়ো কালি মন্দিৰলৈ গৈ ঘূৰি আহোঁতে বাটত লগ পালো কেইদিন থাকিব তিনিদিন অ কি হব আৰু যাবা আমাৰ ফালে
এ ত ি য ়া আমি মন্দিরৰ পৰা ঘৰলৈ আহি পালো ঘৰলৈ আহি পাই অকণমান জিৰণি লৈ মেলি আকৌ দোকানলৈ ওলাব লাগে যিহেতু আজি দেউবাৰ বজাৰ বজাৰটো অকণমান বয়বস্তু উঠাব লাগে তাৰ পিছত আমি আহিম আমি আহি নেপাওঁতে আৰু এই আমাৰ ভকত কেইজন মানে আহি আছে আৰু এইকেটাক প্ৰথমতে পৰখাত অলপ অলপ দি লওঁ আমাৰ ভকত ভকনী কেটা অ ভকত ভক ভকতভকতনি বাইদেউ কেতা মোৰ আৰু কথাবোৰ নুফুতে নহয় কেতিয়াবা কিহৰ কাৰণে জানো লাগি লাগি ধৰে মাজে সময়ে তামোল বৰ বেছিকে খাওঁ কাৰণে হয়নে কেলে হয় জানো আকৌ ডিউটিলৈ ৰেডি হ'ব লাগে আৰু ডিউটি মানে সদায় ব্যস্ততাৰ মাজেদি দিনবোৰ পাৰ হৈ গৈছে জীৱনটো বহুত সুখ বুলি কম নে বহুত দুখ বুলি কম কি বুলি নাম দিম কবই নোৱাৰো আৰু মানে কোনোদিনা হনে ভালকে সময়ে নেপাওঁ পাহি জীৱনটো কি বুলি নাম দিম বাৰু বহুত সুখত আছো বুলি নাম দিম নে দুখ দিম দুখত আছো বুলি নাম দিম নে কি বুলি নাম দিম আৰু পাহিয়ে কৈছে জীৱনী বুলি নাম দিয়ক বোলে নামটো জীৱনী হোৱাৰ কাৰণে নেকি জীৱনত মানে আজৰিয়ে নাইকিয়া হৈ গ'ল মানে গোটেই জীৱন কাহিনীটো অভিনয় নিচিনাই হৈ গৈ আছে আৰু কি ক'ম আৰু উপায় নাই আৰু এতিয়া মোক সোমাই গ'ল এইকেইজনী এতিয়া মই ধুনীয়াকৈ কাপোৰখানিটো সলাই লওঁ সলাই মেলি ভৰি হাত ধুই লওঁ ধুই মেলি ধুনীয়াকৈ চাহ অকণ খাই লৈ এতিয়া দোকানলৈ পূৰা ৰেডি হ'ম আৰু একদম পূৰা দিনটো দোকানত বিজি হৈ থকা সময়ে নোজোৰে মানে গোটেই গা বিষ বিষ আহি ৰাতি আহি একদম বহুত ভাগৰ লাগেগৈ কি কৰিম আৰু হ'লেও কৰি কৰি মেলি দুবেলা দুসাঁজ খাবই লাগিব আৰু নাতি নোতা ল'ৰা ছোৱালী বোৱাৰী আছে আমি যিহেতু আৰু কৰ্ম কৰি খোৱা মানুহ আৰু কৰ্ম কৰি খাবই লাগিব উপায় নাই আৰু কৰ্মই ধৰ্ম যেতিয়া কৰ্মৰ বিনে আমাৰ একো নাই আৰু এতিয়া ধুনীয়াকৈ কাপোৰ কানি সলাই ল'লোঁ সলাই মেলি ইয়াৰ মোনা দেখিছেনে ছাতি মোনা বেগ লৈ বজাৰলৈ ওলাইছোঁ আজি দেওবাৰ বজাৰ শাক পাচলি কেইটামান উঠাওঁ ঘৰৰ কাৰণে তাৰপিছত আনি মেলি দি থৈ আকৌ দোকানত ডিউটি কৰিব যাব লাগে আৰু মোৰ জীৱনটো এনেকুৱাই আৰু কমতিমান ইমান ধুনীয়া জলকীয়া ডাংবডি এই ডাংবডি কাপোৰ বিদোঁ নে মামু কাপোৰ বিদোঁ নে দুই মুঠি ত্ৰিছ পৰিয়েন মিৰ্চি চক দুই কেজিক বিতলা কাক কান্দো কাম পদোঁ জলকীয়া দুই কেজি লৈ লৈছোঁ ইমান ধুনীয়া ধুনীয়া একদম লোকেল জলকীয়া ভাল লাগি গৈছে এতিয়া মন্দিৰৰ পৰা আহি দেওবাৰ বজাৰটো পাইছোঁহি আৰু শেষ হ'ব বুলি ভাবিছিলোঁ শেষ হোৱা নাই ইমান ধুনীয়া ধুনীয়া ৰঙালাও ওলাইছে এই দাদাকেইটাই বিক্ৰী কৰি আছে বজাৰত ইমান ভাল লাগিছে বা অলপ